ভালে আছে না সব অলপ অলপ মনটো বেয়াও আছে না ভাল আৰু বেয়া এটোৱে জীৱন হয় বুজি পালে নে নাই অলপ ভাল অলপ বেয়া 50% ভাল হৈছে এবাৰ অহাবাৰ 100% হৈ যাব ঠিক আছে আমাৰ মই কেটামান কথা আপোনালোকক কব আহিছো আপোনালোকে ভাল কৰি শুনক তেতিয়া আমাৰ মনত যিখিনি কথা আছে তার গোটে উত্তরখানি আপনাদের একবারতে পাই যাব। আজির আমার সভাত উপস্থিত শোণিতপুর জেলা ভারতীয় জনতা পার্টির সভাপতি তুলসী বরঠাকুর ডাঙরিয়া, এই নির্বাচনত তেজপুর বিধানসভা সমষ্টির পৰা আমার মিত্র দল অসম গণ পরিষদর প্রার্থী পৃথিরাজ রাভা ডাঙরিয়া, কলিয়াবৰ জিলা ভাৰতীয় জনতা পাৰ্টিৰ প্ৰাক্তন সভাপতি আৰু শোণিতপুৰ জিলাৰ দায়িত্বত থকা কৰুণা ভূঞা ডাঙৰীয়া, সুদূৰ ছত্তীশগড়ৰ পৰা আমাক সহায় কৰিবলৈ ইয়াত আহি উপস্থিত হোৱা সঞ্জয় শ্ৰীবাস্তৱ ডাঙৰীয়া, আমাৰ কাৰ্যকৰ্তাসকল, আই মাতৃসকল, যুৱক যুৱতী, বন্ধু বান্ধৱীসকল, আমাৰ গোটেই ৰাজ্যতে মনোনয়ন পত্ৰ দাখিলৰ পৰ্ব চলি আছে। যোৱাকালি ৰাতি মই ৰাতিপুৱা মাজুলীত আছিলোঁ, আবেলি মই নাহৰকটীয়াত আছিলোঁ, তাৰ পৰা শিলচৰলৈকে গ'লোঁ, ৰাতিপুৱা কমলপুৰ, নলবাৰী, বিশ্বনাথ এই গোটেইকেইখন স্থানত গৈ আপোনালোকৰ মাজত আহি মই এতিয়া উপস্থিত হৈছোঁ। আৰু গুৱাহাটীত ঘূৰি যাব লাগিব 7টা বজাত। আজিৰ পৰা আমাৰ কেম্পেইনৰ গান আদি আমি মুকলি কৰিম এই বছৰৰ, তাৰ বাবে আমাৰ গুৱাহাটীতো আজি এখন ৰাজহুৱা সভা আমি অনুষ্ঠিত কৰিছোঁ। তেজপুৰত আমি সকলোৱে জানো যে আমাৰ সংগঠন খুব ভাল আৰু আমাৰ সংগঠনৰ খুব ডাঙৰ শক্তি এটা আছে। লোকসভা নিৰ্বাচনে হওক, পঞ্চায়ত নির্বাচনে হোক, আমি সকলোতে এটা খুব ভাল চমকপ্রদ বিজয়ী লাভ কৰিছিলোঁ। আৰু স্বাভাবিকভাৱে নির্বাচনৰ সময়ত তেজপুর আসনখন ভাৰতীয় জনতা পাৰ্টিৰ কাৰ্যকৰ্তা যিকোনো এজনে বিচাৰিছিলে, মোকো লগ পাইছিলে। লগ পাওঁতে মই মুখেদি মতা নাছিলোঁ, কাৰণ মই সঁচাটো জানো কাৰণে মই এফালৰ পৰা মই একো কথা কোৱা নাছিলোঁ। কাৰণ আমাক ৰাষ্ট্ৰীয় নেতৃত্বই কৈছিলে যে আমি গণ পৰিষদ দলৰ লগত একেলগে থাকিব লাগিব, আৰু আমিও ৰাজ্যখনৰ ৰাজনীতিৰ পৰিপ্ৰেক্ষিতত আমি চিন্তা কৰি চাইছিলোঁ যে যদি বিজেপি, UPPL আৰু গণ পৰিষদ লগ নালাগে, তেতিয়াহ'লে আন দলবিলাক যেতিয়া একত্ৰিত হৈ থাকিব, সেই শক্তিৰ সন্মুখত আমি কেতিয়াবা কেতিয়াবা হয়তো পিছ পৰিও যাব পাৰোঁ। ভাৰতত বহুত ডাঙৰ সম্ৰাটৰ জন্ম হৈছে, যাৰ নিজৰ ওপৰত সাহস আছিলে, নিজৰ শক্তিৰ ওপৰত ভৰসা আছিলে, কিন্তু কৌশল য'ত ভুল হৈছিলে তাতেই ডাঙৰ ডাঙৰ সাম্ৰাজ্যৰ পতন হৈছিলে। আমাৰ ৰাষ্ট্ৰীয় নেতৃত্বই প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াকে আদি কৰি সকলোৱে আমাক এটা কথা কৈছিলে যে গণ পৰিষদৰ লগত আমি মিত্ৰতা কৰিব লাগিব। আমি মোদী ডাঙৰীয়াক কৈছিলোঁ যে সকলোতে নহয়, কেইটামান সমষ্টিত আমাৰ তিক্ত অভিজ্ঞতা আছে, বোকাখাটত, কলিয়াবৰত, তাত কোনো অসুবিধা নাই, কিন্তু কিছু কিছু সমষ্টিত আমাৰ তিক্ত অভিজ্ঞতা আছে। গণ পৰিষদ দলৰ লগত মই যিমান পাৰোঁ কথা পাতিছিলোঁ, আৰু গণ পৰিষদ দলৰ নেতৃত্বকো আমি ধন্যবাদ জনাব লাগিব যে তেওঁলোকৰ হাতত থকা 5খন আসন এইবাৰ তেওঁলোকে আমাৰ বাবে এৰি দিছে। তেওঁলোকৰ 14জন MLA আছিলে, 14জন MLAৰ পৰা আমাৰ দলৰ সভাপতি ৰঞ্জিত দাস ডাঙৰীয়াই ইলেকশ্যন খেলিম বুলি কোৱাৰ কাৰণে তেওঁলোকে পাটাচাৰকুচি সমষ্টিটো স্ব ইচ্ছাই আমাক তেখেতসকলে এৰি দিছিলে।
আর পরবর্তী পর্যায়ত কব গলে কমলপুর, বহমপুর, উত্তর লক্ষিমপুর, নাহরকটিয়াকে ধরি চারিটা সমষ্টি গণ পরিষদে আমাক এৰি দিছিলে। অর্থাৎ তেওঁলোকেও বহুতখিনি আমার কার্যকর্তা সকলের লগত তেওঁলোকে আমার যিখিনি খুব আছিল তেওঁলোকক প্রশমিত করবর বাবে তেওঁলোকেও চেষ্টা করেছিল। তেজপুরত আমি জানো যে যাবার যি আমার প্রাক্তন বিধায়ক বর্তমানও বিধায়ক আর 27 তারিখলেকে বা 2 তারিখলেকে বৃন্দাবন গোস্বামী ডাঙরিয়া ব্যক্তিগতভাবে তেখেতৰ এটা যি ধৰণৰ ভাবমূর্তি আছে মই তাত কমেন্ট দিব নাযাও, কিন্তু আমার বিজেপির কার্যকর্তা সকলের লগত তেওঁ 5টা বছর একেবারে মিলিজুলি থাকিব পৰা নাছিলে। এই কথাটো একেবারে স্পষ্ট। আৰু যেতিয়া ময়ো তেওঁক অতি কমেও 6-7 বার লগ করে বুঝাইছিল যে আমার লগত আপুনি একেলগে চলক, কারণ ইলেকশনের আগত যেতিয়া মই তেওঁৰ ঘৰত গৈছিল মূল আৰু তেওঁৰ মাজত এটো কথা আছিল যে সকলো কাম আমি সমানে কৰিম। তেওঁ এজিপিৰ এমএলএ, আধা সময় তেওঁ বিজেপিৰ অফিচত বহিব, আধা সময় তেওঁ এজিপিৰ অফিচত বহিব, আৰু যিকোনো কাম আমাৰ লগত মিলি একেলগে কৰিব। কিন্তু বয়সৰ কাৰণে হওক বা যি কাৰণে হওক তেখেতে কথাবিলাক অকল নিজে কৈ থাকে, বেলেগক কব সুবিধা নিদিয়ে, আৰু তাৰ ফলত আমার মাজত এটা ভুল বুঝাবুঝি বা আমার মাজত এটা দূরত্ব বাড়িছিল। মই গণপরিষদৰ নেতৃত্বক কৈছিলো যে আপোনালোকে এজন প্রার্থী দিয়ক যোন এজিপিও নহয় বিজেপিও নহয়, সমাজৰ মানুহ, রাইজৰ মানুহ, যোনে এজিপিকো নিজৰ বুলি ভাবিব, বিজেপিকো নিজৰ বুলি ভাবিব। আজি আমাক পৃথিবী রাজ ৰাভা তেখেতে এজিপির প্রার্থী, কিন্তু তেওঁ এজিপি কেতিয়া হৈছে? পৰহিহে এজিপি হৈছে। এটা মোক বহুতে কৈছে এজিপি এচিপটো দিলে, এজিপিক দিলে। এটা আমি এজিপিক কত দিলো? তেওঁতো এজিপিৰ অ ক ক একোৱে নাজানে। তেওঁ আহি ইয়াত সোমাইছে, তেওঁ এজিপি, আমি এজিপিৰ বিষয়ে বেছি জানো, তেওঁ কম জানে, হয় না? 5 বছৰতো আমি বুঝিছো, কিন্তু তেওঁতো নাজানে। তেওঁ ইয়াত আহি সোমাইছে, গতিকে সোণাৰীয়ে সোণক যেনেকে পিটি টুটি ঠিক কৰি লয় তেনেকে দুইটা দলে, অকল বিজেপিয়ে না এজিপিও তেওঁক নাজানে, এজিপি বিজেপি দুইটাই আমি কি কৰিব লাগিব, সোণাৰীয়ে যেনেকে সোণ পিটিকি পুটুকি ঠিক কৰি পেলায় তেনেকে আমি তেওঁকো ঠিক কৰি ৰাখিব লাগিব। এটা কোনোবাই যদি কয় যে পৃথিৱীৰ আমাৰ ৰজা এজিপি, মইতো বিশ্বাস নকৰোঁ, ক'ৰ পৰা এজিপিটো হ'ল? এইটো কাৰণ আজি এমাহ ধৰি তেখেতৰ লগত মই প্ৰত্যক্ষ পৰোক্ষভাৱে যোগাযোগত আছোঁ। তেওঁতো মোক এজিপিত জইন কৰিম বুলি কেতিয়াও কোৱাই নাছিলে। যেতিয়া আমি কৈছো যে দাদা আপুনি এজিপিত সোমাই লওক, টিকটটো অন্তত আপুনি লওক, আমি মিলিজুলি কাম কৰিম, তেতিয়াহে কৈছে আচলতে তেখেত এজিপি হৈছে বিজেপিৰ অনুৰোধতে, তেওঁ এজিপিৰ অনুৰোধত হোৱা নাই। আৰু কব গলে তেখেতক এজিপিত অনা, বিজেপিত অনা গোটেইখিনি পদ্ম হাজৰিকা ডাঙৰীয়াৰ প্ৰেৰণাতে হৈছে। ইয়াতে তেওঁকতো বিজেপি কলে, তেওঁ এটাই জানে যে তেওঁ তেজপুৰৰ কালচাৰেল লাইনত হওক, তেজপুৰৰ কাৰণে, স্পৰ্টছৰ কাৰণে তেওঁ কিছুমান সপোন আছে। মোক তেওঁ কৈছে যে মই এইখিনি কৰিব বিচাৰোঁ, ৰাজনীতিটো মই নাজানো। তেখেতে প্ৰথম দিনৰ পৰাই কৈ আছে যে মই ৰাজনীতি নাজানো, ৰাজনীতিত গলে মোৰ ভুল হ'ব, কিন্তু তেজপুৰত মোৰ এইখিনি কাম কৰাৰ মোৰ সপোন আছে। এতিয়া এজন মানুহৰ যদি আমাৰ তেজপুৰৰ হৈ কাম কৰাৰ সপোন আছে, সেই সপোনখিনি পূৰা কৰাৰ কাৰণে আমাৰ সুযোগ দিয়াত আপত্তিটো কি আছে? পৃথিৱীৰ ৰাভা ডাঙৰীয়া PWD ৰাস্তা ক'ত হ'ব, কেনেকৈ হ'ব, এইটো চিন্তা তেওঁ নাই, সেইটো আমি কৰিম। তেওঁৰ কামটো হ'ল যে কেনেকৈ তেজপুৰক সাংস্কৃতিক ৰাজধানী হিচাপে অসমত প্ৰতিষ্ঠা কৰিব পাৰে। তেওঁৰ কথা ক'ত কোনে কি পালে, সৰু ৰাজনীতিৰ কামত সোমোৱা তেওঁৰ কাম নহয়। আৰু মই কথা পাতিছোঁ, মই সৰুৰ পৰা জানো, গতিকে আপোনালোকে মনত নিজে ভাবি নলব যে পৃথিবী রাজ রাজা ৰাভা এজিপি, ভাবি থাকিলে ভাবি থাকা কামটো হৈ যায়, এইটো ভাবিব তেওঁ আধা এজিপি আধা বিজেপি, লেঠা শেষ। গতিকে এইটো ভাবার উপর কথা, যদি ধর এজিপি এজিপি ভাবি থাকে তো এজিপি হয়ে যাব, যদি সবে রাস্তা দেখা পালে তো এজিপি তো এজিপি তো এজিপি হয়ে যাব, লগ পালে কব দাদা আপনি তো বিজেপি তো বিজেপি হয়ে যাব। গতিকে এই কথাটো আপনাদের মূরের পর এড়িয়ে দিয়ক,
যদি বৃন্দাবন্দা এবাৰ টিকেট পালেহেতেন মই আপোনালোকৰ ছত নাহিলোহেতেন কাৰণ যোৱাবাৰ মই দুখ পাইছো মানুহজন বেয়া বুলি মই কেতিয়াও নকও কিন্তু ৰাজনীতিৰ যিখিনি কথা যে মিত্র দলক কেনেকে লৈ চলিব লাগে তেওঁ সেই কথাটো নবুজে আনকি এমপি ইলেকশনতো পল্লৱ লোচন দাসক ভোট দিব লাগে বুলি মই তেওঁৰ ঘৰত যাবলগীয়া হৈছে আৰে তুমিহে আমাৰ ধাৰ খাই থৈছা আমিতো তোমাৰ ধাৰ খাই থোৱা নাছিলোঁ আজি যেতিয়া এমএলএ তেওঁ আমাৰ ভোটত হল তাৰমানে তেওঁ আমাৰ ধাৰ খাই থৈছিলে এতিয়া যেতিয়া আমাৰ ধাৰ সুধাবৰ সময় হল পল্লৱ লোচন দাস যেতিয়া এমপি উঠিলে তেওঁ নিজে ক'ব লাগিছিল মোৰ মূৰৰ ওপৰত ধাৰ আছে মই ধাৰটো মাৰিম এতিয়া ভগৱানৰ বাদে কোনেও নাজানে তেওঁৰ ভোটটো কাক দিছিলে জানে নেকি কোনোবাই গেৰেণ্টি লেলাই জানেও নেকি কোনেও ক'ব নোৱাৰে যে তেওঁৰ ভোটটো তেওঁ কোন পাৰ্টিক দিছিলে লোকসভা ইলেকশ্যনৰ সময়ত গেৰেণ্টি নাই কাৰণ মই কথা পাতি মইতো গেৰেণ্টি দিব নোৱাৰোঁ যে তেওঁ ভোটটো বিজেপিক দিছিলে পল্লৱ লোচন দাসক দিছিলে কাৰণ মই ডেৰ দুই ঘণ্টা কথা পাতি মই কনভিন্স নহয় যে তেওঁ কোন পাৰ্টিক দিছিলে কিন্তু আমিও এটা বান খাই থাকোঁ বহুত কথা আপোনালোকে মোৰ ঘৰত গৈ কৈছে লগত মই দহটা যোগ দিব পাৰিলোহেঁতেন কিন্তু যিহেতু আমি এটা দলৰ দায়িত্বত আছোঁ গতিকে আপোনালোকে দহটা কলে মই তাত দহটা যোগ দিলে বেয়া হয় কাৰণ আফটাৰ অল বয়সত ডাঙৰ সন্মানত ডাঙৰ জ্যেষ্ঠজনক আমি সন্মান কৰিব লাগে আৰু মই হাফ পেণ্ট পিন্ধা দিনৰ পৰাই বৃন্দাবন্দাক পাইছোঁ আৰু কি কৈ থাকিম যিটো জানোতো জানোৱেই এতিয়া কথাটো হ'ল যে যেতিয়া বৃন্দাবন গোস্বামী ডাঙৰীয়া ইয়াত বিধায়ক হ'ল মই পৃথিৱীৰাজ ৰাভা ডাঙৰীয়াক সন্মুখত ৰাখি কিয় এই কথাখিনি কৈছোঁ যে তেওঁ পল্লৱ লোচন দাসক ছাপোৰ্ট কৰিব লাগে বুলি মই তেওঁৰ ঘৰত যোৱা দৰকাৰ নাছিল তেওঁ নিজে বিজেপি অফিচত আহিব লাগিছিল কাৰণ আমি বিজেপিয়ে তেওঁক জিকাইছিলোঁ এতিয়া আকৌ কংগ্ৰেছেহে তেওঁক বোলে জিকাইছিলে এটা ভোটৰ চেণ্টাৰকেইটা ওলালে হ'ল নহয় ক'ত কংগ্ৰেছে মাৰিছিল ক'ত বিজেপিয়ে মাৰিছিল ইয়াতে মই কেইদিন আহি খোজ কাঢ়িছোঁ আপোনালোকে কিমান কষ্ট কৰিছে তেওঁক জিকাবৰ কাৰণে কাৰণ আগে পিছে মানুহৰ কথা আছিল যে তেজপুৰৰ মানুহে এটা পৰিৱৰ্তন বহুত দিনৰ পৰা বিচাৰি আছিল এইটো নহয় যে নতুনকৈ কিবা এটা হৈছে সেইকাৰণে আজি মই ইয়াত থিয় হৈ মই পৃথিৱীৰাজ ৰাভা ডাঙৰীয়াক অনুৰোধ কৰিম যে আমাৰ মানুহখিনিয়ে যাতে আৰু দুখ নাপায় কাৰণ তেওঁলোকে দুখ পালে মই ইয়াত বাৰে বাৰে আহি আমি কৈ থাকিলে এসময়ত মানুহে আমি আহিলে আমাৰ ওচৰৰ পৰা গুচি যাব যে ই বাৰে বাৰে একেটা কথাকে কৈ থাকে এজিপিৰ মানুহেও দুখ পাব নালাগে আমি এনেকুৱা কোৱা নাই যে এজিপিয়ে দুখ পাব লাগে আমি এইটো কোৱা নাই এজিপিও আনন্দত থাকক বিজেপিও আনন্দত থাকক যদি তেজপুৰৰ কাৰণে এজিপিক এটা দিয়াৰ পিছত এটা কমি যায় লাগিলে মই গুৱাহাটীৰ পৰা আৰু এটা পঠাই দিম দুটা নহয় তিনিটা পঠাই দিম কিন্তু সকলো আনন্দত থাকক সকলোৱে মিলিজুলি থাকক আৰু আমাৰ মানুহৰ কি স্বাৰ্থ আছে যে ৰাস্তাটো হওক অকণমান কিবা এটা চৰকাৰী আঁচনি এখন আহিলে আলোচনা হওক যে এজিপিটো হওক বিজেপিটো হওক এটা সমন্বয়ৰক্ষী কমিটি হওক সেইকাৰণে মই অনুৰোধ কৰিম যে দুয়োটা দলৰ মাজত এটা সমন্বয়ৰক্ষী কমিটি হ'ব লাগে আমাৰ মণ্ডল সভাপতিসকল থাকিব তেওঁলোকো থাকিব এমপি থাকিব এমএলএ থাকিব যি কথা হ'ব আমি মিলা মিছাকৈ কৰিম তেজপুৰ আগুৱাই যাব আমাৰ স্বাৰ্থটো তেজপুৰক লৈহে আছে আমাৰ স্বাৰ্থটো ব্যক্তিগত কথা একো নাই নহয় আমাৰ কাৰ ঘৰত আমি খাবটো নিজেই খাম নিজেই ডাঙৰ হ'ম নিজেই ল'ৰা ছোৱালীক পঢ়াম আমাৰতো এইটো কথা নহয় তেজপুৰখন আগুৱাই যাওক আৰু তেজপুৰ অসমৰ যিটো মহত্ব সেই মহত্বটো আমি ইয়াতে অনুভৱ কৰিব লাগে 200 কোটি টকা ফাণ্ড দিলোঁ যে তেজপুৰখন ভাল হওক খৰচে নহ'ল এতিয়া পৰিকল্পনা কৰোঁতে যদি 5 বছৰ লাগে আৰু 5 বছৰ যদি হাতুৰি মাৰোঁতে লাগে কাম কেতিয়া হ'ব এনেকেতো কাম নহ'ব সেইকাৰণে আমাৰ কথাটো হ'ল যে আজি মই ইয়াত কথাখিনি ৰাজহুৱাভাৱে নক'লেও হ'লহেঁতেন কিন্তু মই এইটো কথা এইকাৰণে কৈছোঁ অহাবাৰ যেতিয়া আমাৰ এমপি কেণ্ডিডেট হ'ব আমি পৃথিৱীৰাজ ৰাভাৰ ঘৰত নাযাওঁ তেওঁ আমাৰ ওচৰত আহি নিজে ক'ব লাগিব যে আমি বিজেপিৰ লগত আছোঁ আৰু তেওঁৰ লগত আমি আছোঁ আমাৰ লগত তেওঁ থাকিব এই ধৰণে যেতিয়া আমি মিলা মিছা কৰি আগবাঢ়ি যাম এজিপিৰ মানুহক দেখা পালেও ক'ব খুব ভালে আছোঁ বিজেপিক দেখা পালেও ক'ম কোন ভালে আছোঁ বাকীটো কোনো কথা নাই কাৰণ অসমখন যদি আমি বচাব লাগে আঞ্চলিকতাবাদী জাতীয়তাবাদী জনজাতীয় তিনিটা চেণ্টিমেণ্টক লৈ আমি চলিব লাগিব আপোনালোকে মোৰ টিভিত ইণ্টাৰভিউ কেতিয়াবা চাই নাচায় মই নাজানো আমাৰ অসমখন এনেকুৱা কমপ্লেক্স জাগা
যে ইয়াত আমি প্ৰতিটো মুহূৰ্ততে আমি চিন্তাত থাকো। এইবাৰ যেতিয়া আজি মই বৰাকভেলিৰ পৰা আহিছো, যোৱাবাৰ আমাৰ যি সিট আছিল এতিয়া তাৰ জনগাঁথনিবিলাক প্ৰত্যেক দিনাই পৰিৱৰ্তন হৈ আছে। আজি আমি বৰপেটা ধুবুৰী, যোৱাবাৰ আমাৰ গুণীন দাস বিধায়ক আছিলে এজিপিৰ, এইবাৰ এজিপি আলোচনা কৰোঁতে কৈছে যে গুণীন দাসটো এইবাৰ নিজিকেই, এতিয়া তেওঁ বেয়া কাম কৰা নাই, তাৰমানে স্থানখনত এনেকে জনগাঁথনিৰ পৰিৱৰ্তন হ'ল যে আমাৰ এতিয়া ভৰসা নাই যে এজিপি হওক বিজেপি হওক কোনোবা এখন জিকি আহিব বুলি। তেজপুৰকো আমি বচাব লাগিব। আজি তেজপুৰৰো যিটো পৰিৱেশ, নিজে নিজে তেজপুৰ নাবাছে, গতিকে তেজপুৰকো এজিপি বিজেপি আমি মিলি বচাব লাগিব। আৰু অসমখনো যদি বচাব লাগে আমি ৰাষ্ট্ৰবাদ, জাতীয়তাবাদ আৰু জনজাতীয় আশা আকাংক্ষা এই তিনিটাৰ মহামিলনেৰেহে আমি অসমখন বচাব পাৰিম। ইয়াত বেলেগ একো স্বাৰ্থ নাই। আজি মোক চাওক, মই 20 বছৰ মন্ত্ৰী হ'লোঁ, মোকনো আজি ৰাতি শিলচৰ, আজি তেজপুৰ, বিশ্বনাথ চাৰিআলি, ৰাতি যোৰহাট যাম, এইবিলাক কৰি থাকিব মোৰ কি গৰজ আছে? কথা একো নাই, কিন্তু এটা কথা ঠিক যে আমাৰ জীৱন কালত আমি অসমখন আজমলক গতাই দিব নোৱাৰোঁ, এইটোৱে হৈছে মূল কথা। আমি গতাই দিব নোৱাৰোঁ, আৰু সেইকাৰণে কোনোবাই কোনোবাই যেতিয়া বেছি ধৰ্ম নিৰপেক্ষ নিৰপেক্ষ কৰি থাকে তেতিয়া মই কওঁ, ভাই তালি এক জেগাই বাজে নেকি? তালি বাজিলেতো দুই জেগাত বাজিব লাগিব। আজি এই ধৰণৰ কথাবিলাক আমি মনত চিন্তা কৰিব লাগিব। আৰু আমি এতিয়া বৃন্দাবন দা ইয়াতে কণ্টেষ্ট কৰিছে, কোনো কথা নাই ভাই, ইমান বছৰ বিধায়ক হ'ল, আৰু কিমান বিধায়ক হ'ব লাগে? নৰেন্দ্ৰ মোদীয়েতো কৈ দিছে যে 75 বছৰৰ পিছত লাহে লাহে নতুন প্ৰজন্মক আমি এৰি দিব লাগে। সিদিনাখন মোৰ ঘৰত গৈ কৈছে যে আৰু একবাৰ আৰু তহঁতৰ ছাপৰ্টত উঠিম। ভাই আমি আৰু কিমান ছাপৰ্ট কৰিম? আমিতো ভাগৰি যাব লাগিব ন, আমাৰোতো ল'ৰা ছোৱালীবিলাকক আগুৱাব লাগিব। সেইকাৰণে মূল কথাটো হ'ল যে কোনেও মনত ভাবি নল'ব পৃথিৱীৰাজ ৰাভাই এজিপি, তেওঁ পৰহি দিনাখন মোৰ যিমান বিশ্বাস জইন কৰিছে, প্ৰথমটো টিভিত কৈছে মই গমেই নাপাওঁ মই যে কিবা প্ৰাৰ্থী, কিহৰ কাৰণে তেনেকুৱা চিন্তা চৰ্চা নাছিলেই, তেওঁ পৰহি সোমাইছে, আজি আমাক বিজেপিৰ লগত তেওঁ কথা বতৰা হৈছে, আমি মিলিজুলি 5 বছৰ চলাম। আৰু এইটো নহয় এইবাৰ আমি 5টা ছিট এজিপিয়ে আমাক গতাই দিলে, ৰহাখন ল'লে 5টা গতাই দিলে, এনেকুৱা নহয় যে কিবা তেজপুৰখন সদায় এজিপি হৈ থাকিব, এনেকুৱা নহয়। আমি আলোচনা কৰি গৈ থাকিম, ভাই নহয় তুমি এইবাৰ এমপিত উঠা, আমাক MLA দিয়া, আমি এনেকে ৰাজনৈতিক আলাপ আলোচনা হৈ থাকিব। সেইকাৰণে আমাৰ বিজেপিৰ কাৰ্যকৰ্তাসকলে মনতে কিছুমান কথা আপোনালোকে ভাবি নল'ব, আমি আপোনালোকৰ লগত আছোঁ আৰু মৰ্মে মৰ্মে আছোঁ, মই বুজি পাওঁ, এনেকুৱা নহয় যে মই বুজি নাপাওঁ, কথা পূৰা বুজি পাওঁ। আৰু বুজি পোৱাৰ কাৰণে মই এজিপিক এইবাৰ কৈছিলোঁ যে প্ৰাৰ্থীজন আমাক সলাই দিয়ক, নহ'লে আমাৰ মানুহে ছাপোৰ্ট কৰিব নোৱাৰিব। মই আপোনালোকে মোক যি ধৰণে মোক কৈছিলে ঘৰত আহি, মই এক কথাটো কৈছোঁ, বৃন্দাবন দাই ভাবিব পাৰে অ' হিমন্তই মোক কাটিলে নেকি, মই কাটা নাই। আমাৰ তেজপুৰৰ বিজেপিৰ যিখিনি কাৰ্যকৰ্তা সকলোৱে গৈ মোক যিখিনি কথা কৈছে মই কথাখিনি এজিপিক জনাইছোঁ, এজিপিয়ে 100% কৰিব নোৱাৰিলেও 50% কৰিছে। সেইকাৰণে আমাৰ শত্ৰু কংগ্ৰেছ আৰু UDF, কিবা এনেই মনতে এজিপিটো শত্ৰু বুলি ভাবি ল'ব নালাগে। আমি যদি মনত ভাবি থাকোঁ, ভাবি থকা কথাটো হৈ যায়। আমাৰ কথাটো হ'ল যে এজিপি বিজেপি UPPL গণশক্তি ৰাভা মিচিং গোটেইবিলাক থাকিলেহে আমি অসমখন ৰাখিব পাৰিম, চবে বুজি পাইছে। সেইকাৰণে আজিৰ পৰা কোনেও এটাই সংকল্প ল'ব যে বিজেপিৰ চৰকাৰ এখন দিশপুৰত আমাক লাগিবই, তাৰ কাৰণে যি কষ্ট কৰিব লাগে আমি কৰিম, তেজপুৰ আমি জিকাম, তেজপুৰ আমি জিকাবই লাগিব। আৰু কোনোবাই যদি ভাবে যে নহয় তেজপুৰ নিজিকিলেও চৰকাৰ হ'ব, নহয়, মই অলপ আগতে বিশ্বনাথত কৈছোঁ, উত্তৰ অসমত যদি এখনো ছিট কমি যায়, কেতিয়াবা আপোনালোকে দেখিব যে আজিকালি ৰাজনীতি এনেকুৱা যে এখন ছিটতো কেতিয়াবা চৰকাৰ নহয়, গতিকে কোনেও এনেকে নিজৰ ছিটটো হৰুৱাই নিজে বিৰোধীত থাকিম 5 বছৰ এনেকুৱা চিন্তা আমাৰ মূৰত হ'ব নালাগে, আমাৰ কোনেও হোৱা নাই। আজি ইমান ভাল লাগিছে নলবাৰীত, অশোক শৰ্মাই টিকট পোৱা নাই, জয়ন্ত মল্লবৰুৱাই নমিনেশ্যন দিব গৈছে, লগত অশোক শৰ্মা জীপখনত আগত উঠি আছে,
দুইজনে মনোনয়ন দিব গৈছে এটো বিজেপি আমাৰ জিলা সভাপতিয়ে টিকট খুজিছে পোৱা নাই কোনো তো আফসোস নাই আজি এই ধরনে আমাৰ বিজেপি চলিছে চলিব আৰু আপোনালোকে একদম মনত দৃঢ়তাৰে হৈতে আমি যাতে ভাৰতীয় জনতা পাৰ্টি চৰকাৰ এখন হ'ব পাৰে তাৰ বাবে চেষ্টা কৰক আৰু এটা কথা মনত ৰাখিব স্বার্থ আমাৰ হে মুখ্যমন্ত্ৰীটো এজিপিৰ পৰা নহয় মুখ্যমন্ত্ৰী বিজেপিৰ পৰাহে হ'ব গতিকে স্বার্থটো আমাৰ হে গতিকে যেতিয়া চৰকাৰখন আমাৰ খুব বেছি এজিপিৰ দুজন তিনিজন মন্ত্ৰী হ'ব বাকি গোটেই মন্ত্ৰীদণ্ডিটো আমিয়ে হ'ম গতিকে এইকাৰণে আপোনালোকে একদম চিন্তা নকৰিব আপোনালোকে একত্ৰিত হওক আৰু আমি যিমান কষ্ট কৰিব লাগে আমিও কৰিম আপোনালোকেও কৰক আৰু পৃথিৱীৰ ৰাজভাগ বহুত ভূতত আমি জিকাব লাগিব আপোনালোকে কল্পনা কৰিলক যে আমি জিকাব লাগিব আৰু আমাৰ দায়িত্ব বুলি আপোনালোকে লব ঠিক আছে নাই সবে বুজি পাইছে নহয় দাদাই মোক কবিতা এটা এতিয়া পঢ়ি শুনালে মোৰ কথা লিখিছে মই চকুটো বন্ধ কৰি আছো কাণটো বন্ধ কৰি আছো নিজৰ ভাল কথা শুনিব নাপায় বেছিকৈ কিন্তু যি নহওক মই এটা যোৱাকালি কবিতা এটা লিখি আছিলোঁ অসমৰ কথাখিনি লিখি পেলাই আপোনালোকে কবিতাটো শুনিলে আৰু মই একো বুজাব নালাগে আপোনালোকে নিজে শুনক তেতিয়া গোটেই কথাখিনি বুজিব এইটো লিখিছোঁ মই মই কবি নহয় কিন্তু এইকেইদিন ঘূৰি ঘূৰি মনত যি ভাৱ হৈছে এইখিনি মই লিখিছোঁ আপোনালোকে শুনিব সকলো বাধা তই উফৰাই দিব পাৰিছিলি বৰ নদীৰ পাৰত বক্তিয়াৰৰ সেনাক তই কচু কটা দিছিলি ঔৰংজেৱৰ গোলাম ৰাম সিংহক তয়েই খেদি খেদি হৰুৱাইছিলি তোৰ ভেটিত তোৰ অধিকাৰ আছিল তোৰ মাটিত তোৰ সভ্যতা জিলিকিছিল বান ভগদত্ত কুমাৰ ভাস্কৰ বৰ্মা চুকাফাৰ নৰ নাৰায়ণৰ দিনৰে পৰা তই এই মাটিতেই শৌৰ্যৰ সোঁত সাজিছিলি নিজৰ জাতি নিজৰ মাটি ৰক্ষা কৰিবলৈ তই অগ্নি স্থান কৰিছিলি কেতিয়াবা মিৰ্জুমলাই তোৰ বুকুত কামোৰে কেতিয়াবা কালা পাহাৰে তোৰ বুকুত হাতুৰি মাৰে সকলো আঘাত সহিব পাৰ তই বানে ধোৱা পথাৰ মানে উচন কৰা সমাজ আকৌ থান ঠিত লগাব পাৰ তই তোৰ বুকুত হেজাৰ হাতীৰ বল তোৰ চকুত অযুত সপোনৰ সমদল তই কিয় ৰৈ থাকিবি নীৰৱ নিতাল হৈ লুইতেৰে তই এবাৰ উজাই আহচোন নেতাই ধুবুনীৰ ঘাটত এবাৰ থমকি ৰচোন কৰ হাজিৰা কৰ হাজিৰা চকী কলৈ গ'ল বৰনগৰৰ চৌপাশে কাৰ ঘৰ হ'ল লুইতত তই আকৌ এবাৰ উজাই আহচোন বৰপেটা দেখা পাবি ঋণী ঋণী এইবোৰ ঠাইৰ অধিকাৰ পুনৰ জানো তই পাবি সত্ৰশালৰ পৰা সূৰ্য পাহাৰলৈ সকলোতে তোৰেই পূৰ্বজ নাছিল জানো লুইতৰে তই আকৌ এবাৰ উজাই আহচোন এই মাটি তোৰ এই মাটিৰ সংস্কৃতি তোৰ এই মাটিৰ সভ্যতাও তোৰ তই নিৰ্বিকাৰ হৈ নাথাকিবি তইতো জানই কামাখ্যা ভাঙিবলৈ কালা পাহাৰ সদায় আহে কেতিয়াবা ঘূৰ্ণী বতাহৰ দৰে কেতিয়াবা লাহে লাহে কালা পাহাৰত তই কৰিব লাগিব ৰুধিব লাগিব তোৰ সভ্যতাক তই বচাবই লাগিব তোৰ বৰ ঘৰত আকৌ এবাৰ সোমাব খুজিছে মোগল বৰদোৱা কাজিৰঙাত আকৌ হ'ব বেদখল তোৰ সংস্কৃতি নাশ কৰিবলৈ তোৰ সভ্যতা ধ্বংস কৰিবলৈ সিহঁতে আকৌ বান্ধিছে বল তই সোঁতৰে বাৰ সোঁতৰো খেদিছিলি আকৌ এবাৰ খেদিব লাগিব অসম মাতৃক বচাব লাগিব প্ৰতিবাৰেই তই মহাৰণৰ বাবে কঁকালত টঙালি বান্ধিব লাগিব এই অসম তোৰ এই সভ্যতা তোৰ এই সংস্কৃতি তোৰ শংকৰ মাধৱ তোৰ তোৰ সভ্যতাক তই জীয়াই ৰাখিবই লাগিব তই বাৰু নিৰ্বিকাৰ হৈ থাকিবি নেকি পথাৰৰ মাটি ব্যৱসায় আৰু বজাৰ সকলো হেৰুৱাবি নেকি লাখ লাখ টকা দি
চাকরি কিনিবলে আকৌ এবার যাবি নেকি? কাজিরঙাত গড়কেইটার মৃতদেহ তই আকৌ চাবি নেকি? এবার ভাবি চা, ঔরঙ্গজেব রাম সিংহ আকৌ এবার একলগ হয়েছে ভূতর যুজত তোক পরাভূত করবলে। তই এবার গণিসা তোর বুকুতে থাকি তোক বধিবলে মোগলের সৈতে কোনে হাত মিলাইছে? ভূতর যুদ্ধত তয়ও এক সৈনিক, সোতরবার সতরো হারিছিল, ভূত দিয়ার আগতে তই আকৌ এবার ভাবিছা? এয়া নহয় মাথো এক নির্বাচন, এয়া যে সভ্যতা রক্ষার মহারণ। তয়ে রাখিব লাগিব এই অসমর সন্মান, এই মাটির জিয়রি বুয়ারির মান। মই ভাবো এই কথাখিনিরে অসমর ইলেকশনের উপর আমার কি হব লাগে? আমি বরদুয়াত আকৌ আবার মাটি দখল হক নেকি? কাজিরঙার গড়কেইটায় আকৌ এবার কাণ্ডক নেকি? এই মাটি আমার, আমি আমার বাবে রাখিব লাগিব। এই মাটি আমার সভ্যতা সংস্কৃতি মাটি কৃষ্টিক আমি জিয়াই রাখিব লাগিব। আর সেই ধরনে এই নির্বাচনত আকৌ এবার অসমিয়াই জপিয়াই পড়িব লাগিব। যাবার আমি জাতি মাটি ভেটির কথা কৈছিল, আজি অসমখন সুরক্ষিত হল। আমি এনেকে সুরক্ষিত কৰিছিল যে আজি বৰদুৱাত গৈ 180 কোটি টকাৰ প্ৰকল্পৰ কামো আমি আৰম্ভ কৰিব পাৰিছো। আজি কাজিৰঙাত কোনেও আৰু গড় হত্যাৰ কথা নকয়, 3.5 লাখ অসমীয়াই আকৌ এবাৰ মাটিৰ ওপৰত অধিকাৰ পালে। অরুণোদয় স্বয়মর জড়িয়ে বিকাশের আমি অনিরুদ্ধ যাত্রা আরম্ভ করল। আমি এখন নতুন অসমর সপন আজি আমি দেখিব পাৰিছো। আর সেইবাবে মই তেজপুরের রাইজক বিনম্রতারে সৈতে অনুরোধ করিম, সভ্যতা রক্ষার বাবে বিকাশের গঙ্গা আকৌ এবার নমাই আনিবর বাবে আমি তেজপুরত আকৌ এবার ভারতীয় জনতা পার্টির সমর্থিত অসম গণ পরিষদ দলের প্রার্থী পৃথিবীরাজ রাভাক বহুত ভোটত আমি বিজয়ী করে পঠাব লাগিব। এয়াতো নহয় হাঁহি তামাশার জীয়ন জুড়া গান, ই যে জীয়ন মরণ একাকার করা অগ্নিবীণার টান। এয়াতো নহয় হাঁহি তামাশার জীয়ন জুড়া গান, ই যে জীয়ন মরণ একাকার করা অগ্নিবীণার টান। অসমৰ মাটিত আমি এনেই জিয়াই থাকিব নোৱাৰো। অসমৰ মাটিত বহু বছৰলৈ আমি সংগ্ৰাম কৰি জিয়াই থাকিব লাগিব। আৰু লাহে লাহে জিকি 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 কাৰোবাক আমি দুৰ্বল কৰি পেলাব লাগিব। 5 বছৰত সেয়া সম্ভৱ নাছিল, আমি মানসিকতাত আঘাত কৰিব পাৰিছিলোঁ, শত্ৰুক আমি শত্ৰুৰ মানসিকতাক আমি আঘাত কৰিব পাৰিছিলোঁ, শেষ কৰিব পৰা নাই। আমি যুঁজিব লাগিব আৰু বহুত দিনলৈ আমি যুঁজিব লাগিব। তেজপুৰৰ ৰাইজে হিয়া উজাৰি আপোনালোক ওলাই আহক, বিজেপিৰ কাৰ্যকৰ্তাসকল একো চিন্তা নকৰিব, কৰবাত ৰাস্তা এটা হওক নহওক অসমখন বচাব লাগিব, আমাৰ সভ্যতা সংস্কৃতিক আমি বচাই ৰাখিব লাগিব। আগলৈ ৰণলৈ ওলাইছিলোঁ, এইবাৰো ৰণলৈ ওলাম, আৰু আকৌ যেতিয়া সময়ে ক'ব বাৰে বাৰে আমি ৰণলৈ ওলাম, জাতিটোক আমি জীয়াই ৰাখিম। বহুত বহুত ধন্যবাদ।